নিশ্চিতভাৱে বৰ্তমান মই মিনিষ্টাৰ কলনীত নাই, মই এগৰাকী অধিবক্তাৰ ঘৰত আছোঁ। যিগৰাকী অধিবক্তাই কিছু সময় পিছতে তেওঁ এফ আই আৰ দাখিল কৰিব। বৰ্তমান সময়ত যি দুয়োগৰাকী অভিযুক্ত তেওঁলোকে ইয়াত আছে, যিগৰাকীয়ে দেখিছিলে, এই দুয়োগৰাকী লোকে তেওঁলোকে দেখিছিল সেই ঘটনাটোৰ। আমি তেওঁলোকৰ পৰা কিছু বক্তব্য ল'বলৈ চেষ্টা কৰিম। কোনো ধৰণৰ তেওঁ মন্তব্য কৰিব বিচৰা নাই বৰ্তমান সময়ত, তথাপিও আমি কিছু চেষ্টা কৰিম। তেওঁলোকৰ লগৰ বন্ধু, তেওঁৰ লগৰ বন্ধু বৰ্তমান সময়ত অন্তৰ্ধান হৈ আছে, আৰক্ষীৰ পোচাকত আহি বন্দুক লৈ গৈছিল, কিন্তু এয়া তেওঁলোকে কোনো ধৰণৰ মন্তব্য কৰিব বিচৰা নাই। যিগৰাকী ব্যক্তিয়ে ইয়াত আছিলে, সেই ব্যক্তিগৰাকীয়ে তেওঁ দেখিছিলে সমগ্ৰ ঘটনাটো, সকলো তেওঁ জল জল পটপটকৈ তেওঁৰ চকুৰ সন্মুখত আছে, কিন্তু তেওঁ কোনো ধৰণৰ মন্তব্য কৰিব বিচৰা নাই। যিহেতু আৰক্ষীৰ সন্মুখতহে সকলো কথা ব্যক্ত কৰিব, কিন্তু দুগৰাকীকৈ বন্ধু বৰ্তমান সময়ত অধিবক্তাগৰাকীৰ ঘৰত উপস্থিত আছে, আৰু অধিবক্তাগৰাকীক সকলো কথা স্পষ্টকৈ কোৱা হৈছে যে কেনেধৰণে এই যি ব্যক্তিগৰাকীক লৈ উঠাই লৈ যোৱা হৈছিলে, আৰু সেই ব্যক্তিগৰাকীক কেনেধৰণে লৈ যোৱা হৈছিল মিনিষ্টাৰ কলনীৰ পৰা। ৰাতিপুৱাৰ ভাগতে প্ৰায় কালিৰ দিনটোত, কালি 10 বজাত এই ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে আমি এইখিনি খবৰ লাভ কৰিছোঁ। যিগৰাকী শান্তনু ৰয়, সেই শান্তনু ৰয় প্ৰায় 10-11 বজাত তেওঁ সেই সময়ত তাত কাম কৰি আছিল। সেই কাম কৰি থকা সময়তে তেওঁ কাম কৰি আছিল আৰু সেই সময়তে লৈ যোৱা হৈছে। এয়া তেওঁৰ বন্ধু, আমি যি টেলিভিশ্যন স্ক্ৰীণত দেখুৱাইছোঁ, তেওঁ কোনো ধৰণৰ মন্তব্য কৰিব বিচৰা নাই, কথা ক'ব বিচৰা নাই। আমি বাৰবাৰ তেওঁক সুধিছোঁ যে সংবাদ মাধ্যমৰ আগত কোনো ধৰণৰ মন্তব্য কৰিব পৰা তেওঁ বিৰত আছে, মন্তব্য কৰিব বিচৰা নাই, বা এই কথাখিনি তেওঁ খুলি ক'ব বিচৰা নাই। আৰু বৰ্তমান সময়ত যিহেতু অধিবক্তাগৰাকী আছে, আমি তেওঁৰ পৰা এই বিষয়টোক লৈ আমি কথাখিনি জানিব চেষ্টা কৰিম। তেওঁৰ পৰা আমি দুআষাৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম, যিহেতু আমি পোনপটীয়া সম্প্ৰচাৰত আছোঁ। আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে সমগ্ৰ ঘটনাটো, যিহেতু আপোনাক এই দুজন যুৱকে আহি ক'লে, তেওঁ এতিয়া দুজন যুৱকে নহয়, তেওঁ ল'ৰাজনৰ মাকে কৈছিল, আৰু যুৱক দুজনক আজি ৰাতিপুৱা পঠাই দিছিল এখন এজাহাৰ লিখিবৰ কাৰণে। হয়, তাৰপৰা মাকে ক'লে যে মই নিজে আহি আছোঁ, ভায়েকো আহিছে, গতিকে আমি গৈ পেলাইহে এজাহাৰখন দিম বুলি ক'লে। আপুনি কেনেধৰণে চিনি পায় তেওঁ? তেওঁৰ মাকে আমাৰ ঘৰত প্ৰায় 10 বছৰ, শান্তনুৰ মাকে 10 বছৰে কাম কৰিছিল, কাম কৰি আছিল। এতিয়া বৰ্তমান নকৰে, আজি 2 বছৰমানৰ পৰা মানে স্বাস্থ্য ইমান ভাল নহয়, সেইটো কাৰণে কৰা নাই। আপোনাৰ সহায় বিচাৰিছে তেওঁ? সহায় বিচাৰিছে তেওঁ। যি দুজনক যুৱকে কোৱা অনুসৰি তেওঁলোকে দেখিছিলে সেই ঘটনাটো, সমগ্ৰ ঘটনাটো আপোনাক কেনেধৰণে বিৱৰি কৈছে? তেওঁলোকে কোৱা মতে ৰাতিপুৱা 9টামান বজাত ভাত খাই আছিল, আৰু শান্তনু ৰাতিপুৱা 5টা বজাত আহি পাইছিলে, শান্তনু ওচৰতে শুই আছিলে। তেনেকুৱা সময়তে তাৰমানে দুজন আৰক্ষী বিষয়া আৰু দুজন মানে চিভিল ড্ৰেছত অহা আৰু তেখেতলোকক লৈ আহিছিল। তেখেতলোকৰ মানে তাতে যিজন ইঞ্জিনিয়াৰ আছে, ইঞ্জিনিয়াৰজনে আনি লৈ আহিছিল ওপৰলৈ, 2nd ফ্ল'ৰত আছিলে নেকি কাম কৰি। তাৰপিছত তাৰ প্ৰথম শান্তনুৰ মোবাইলটো লৈ লৈছে কাঢ়ি পেলাই, তাৰপিছত কৈছে থানালৈ বোলা বুলি কৈ লগত লৈ গৈছিল। তাৰপিছত আৰু কোনো সংহত নাই আৰু মোবাইলটো চুইচ অফ। সেইটো নতুনকৈ যিবোৰ মিনিষ্টাৰ্ছ কোৱাৰ্টাৰ বনাই আছে সেই কোৱাৰ্টাৰতে বুলি কৈছে। হয়, ঘটনাটো যেতিয়া হ'ল, এতিয়া আপোনালোকে কি ষ্টেপ ল'ম বুলি ভাবিছে? এতিয়া যিহেতু তেখেতলোকৰ ঘৰৰ মানুহ আহি আছে, এতিয়া প্ৰথমতে আমি এখন এফ আই আৰ দিম। এফ আই আৰখন দিয়াৰ পিছত পুলিচে ইনভেষ্টিগেশ্যন কৰি এইটো প্ৰকৃত সত্যটো ওলাব আৰু। আপোনালোকে সোধপোছ কৰিছিল নেকি থানাসমূহত? সোধপোছ কৰিছিল নাই, আমি থানালৈ যোৱা নাই। মাক যেতিয়া আহিব তেতিয়াহে থানাত এজাহাৰখন দিয়া হ'ব। বেলেগ থানাত এই দুজন ল'ৰাই সোধপোছ কৰিছিল, কিন্তু কোনো ন্যায় নাই বুলি কৈছে। তেওঁলোকে হয় মানে অপহৰণ কৰিছে বুলি ক'ব নোৱাৰি, কিন্তু তেখেতলোকৰ কোৱা মতে মানে আৰক্ষীয়ে দিছপুৰ থানাৰ জুৰিডিকশ্যনত পৰে, গতিকে মই তেখেতলোকক প্ৰথম দিছপুৰ থানালৈ পঠালোঁ। দিছপুৰ থানাই যেতিয়া ক'লে আমাৰ ইয়াত কোনো তেনেকুৱা অনা নাই, তেতিয়া তেখেতলোক চি আই ডি থানালৈ গ'ল, চি আই ডি পি এছলৈ গ'ল, তাৰপিছত তেখেতলোক গ'ল আপোনাৰ ক্ৰাইম ব্ৰাঞ্চতো খবৰ ল'লে। তেনেকৈ প্ৰায় গোটেইখিনিতে খবৰ ল'লে য'ত নিয়া, ক'তো নিয়া নাই বুলি। সতীৰ্থজনৰ নামটো কিবা ৰায় হয়, একে প্ৰণৱ ৰায় নেকি? প্ৰণৱ ৰায়, অঁ হয়। নহয়, এতিয়া মাক অহালৈ মই ভয় থৈছোঁ, যিহেতু অলপ কথাটো গুৰুত্বপূৰ্ণ, গতিকে ভায়েক আৰু মাক আহি আছে, মই তেখেতলোকক ৰ'বলৈ কৈছোঁ। শান্তনু মানে সেইটোৱে কৈছে, কাজিয়া পেচালৰ বিষয়ে একো কোৱা নাই, ৰাতিপুৱা পাইছিলহে বোলে, এনেই কাম কৰি আছিল, ঘৰলৈ গৈছিল। নহয় নহয়, ৰাতি ঘৰৰ পৰা আহিছে বোলে, ৰাতিপুৱা ৰাতি ঘৰৰ পৰা আহিছে, ৰাতিপুৱা পাইছে 5টা বজাত। হয় হয়, নিশ্চয়।
নিশ্চিতভাৱে তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ কথা ইতিমধ্যে উল্লেখ কৰিছে আৰু ইয়াৰ পৰা আমি এই যিজন যিগৰাকী যুৱক আছে আমি তেওঁৰ সৈতে অকণমান কথা পাতিব চেষ্টা কৰিম, যদিও বা তেওঁ কথা পাতিব বিচৰা নাই, কোনো ধৰণৰ মন্তব্য কৰিব বিচৰা নাই। মোৰ সতীৰ্থ কাকলিয়ে যদি আহে আহিলে আমি সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম, যিহেতু বৰ্তমান সময়ত দাদা অকণমান আপুনি যদি এই বিষয়টো আপুনি ক'লে ভাল আছিলে, কাৰণ চাওক দাদা আপুনি দেখিছে গোটেই ঘটনাটো কেনেধৰণৰ হৈছিল, অকণমান মোৰ আগত যদি অকণমান কৈ দিয়ে, আপোনাৰ বন্ধু আছিলে এতিয়া নোহোৱা হৈ আছে, কি ক'ব দাদা? দাদা অকণমান আপোনাৰ নামটো কৈ দিয়ক, আপোনাৰ নামটো চাওক। তেওঁ যথেষ্ট আৱেগিক হৈ আছে বৰ্তমান সময়ত, তেওঁৰ যি সতীৰ্থ বন্ধু অন্তৰ্ধান হৈ আছে, আৰক্ষীৰ পোচাকত আহি লৈ গ'ল কিন্তু কোনো ধৰণৰ এতিয়ালৈকে আৰক্ষীও বিচাৰি পোৱা নাই বা তেওঁলোকে এজাহাৰ এতিয়ালৈকে দিব পৰা নাই, পৰিয়ালৰ লোক নাই যিহেতু। কিন্তু এটা কথা আমি উল্লেখ কৰিব লাগিব যে যথেষ্ট তেওঁ এতিয়া চিন্তাত পৰি আছে, তেওঁৰ যিহেতু বৰ্তমান সময়ত বহু চিন্তাত তেওঁ আছে যে বন্ধুগৰাকী নাই, তেওঁৰ বন্ধু ক'লৈ গ'ল, দাদা আপুনি অকণমান কৈ দিলে মুখখন যদি খোলে আপুনি, কাৰণ এই বহু ডাঙৰ কথা, কেনেকে কি হ'ল, কেনেকে আহিল, আপোনাৰ নামটো প্ৰণৱ ৰয়, এইটো দিলীপ ৰয়, দিলীপ ৰয় এইজন কি কাম কৰে জয়ন্ত, তেওঁ এতিয়াও মৌনতা অৱলম্বন কৰিছে, গতিকে গোটেই বিষয়টো লৈ তেওঁ কোনো ধৰণৰ এতিয়া বৰ্তমান সময়ত মন্তব্য কৰিব বিচৰা নাই, কাৰণ এটাই কথা যে আৰক্ষীৰ সন্মুখত এই কথাখিনি ক'ব বা অধিবক্তাৰ সন্মুখত কথাখিনি নিশ্চিতভাৱে কৈছে, কিন্তু এতিয়া তেওঁ যথেষ্ট চিন্তাত আছে, চিন্তিত হৈ আছে যিহেতু তেওঁৰ বন্ধুক লৈ যোৱা হৈছে কালি 10 বজাত, কাৰণ 24 ঘণ্টা হৈ গ'ল এই পৰ্যন্ত তেওঁৰ মোবাইল অফ, যি শান্তনু ৰয় তেওঁৰ মিনিষ্টাৰ কলনীত কাম কৰি আছে, মিনিষ্টাৰ কলনীৰ যি নতুন ভৱন নিৰ্মাণ হৈ আছে সেই নতুন ভৱনৰ দ্বিতীয় মহলাত তেওঁলোকে আছিলে, তেওঁলোকে কাম কৰি থকা সময়তে তেওঁৰ বন্ধু আহিলে, বন্ধু লগতে একেলগে কথা পাতি থকাৰ সময়তে যিগৰাকী ইঞ্জিনিয়াৰ আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।